হেল্ল' এভৰিৱান, ৰাতিপুৱা অলপ সোনকালে শুই উঠিব লগা হ'ল কাৰণ আজি মোৰ গুৱাহাটী যাব লগা আছিলে। অলপ দিনৰ পৰা মোৰ ৱেইটটো অলপ বেছিকৈয়ে বাঢ়িবলৈ লাগিছে। ৱেইট বাঢ়িবলৈ আৰম্ভ কৰিলেই মই প্ৰথমতে খোৱাটোৱে কমাই দিওঁ। আচলতে সেইটো কৰিব নালাগে। খাবলৈ মই বইল বুট লৈছোঁ। বইল বুটত ভিটামিন B6, প্ৰটিন, জিংক ইত্যাদি থাকে। ইয়াৰ উপৰিও মিনাৰেল যেনেকৈ ফছফৰাছ, মেংগানিজ, আইৰণ ইত্যাদিও থাকে। ই চুলি, স্কিন আৰু নখক হেল্ডি ৰখাত সহায় কৰে, লগতে ডাইজেশ্যনত হেল্প কৰে আৰু ডায়েবেটিছ ৰেগুলেট কৰাতো সহায় কৰে। নেচাৰ ইজ ফুল অফ কালাৰ, ছাউণ্ড, বিউটি এণ্ড ৱণ্ডাৰ বুলি কয় ন। মৌচুমীৰ কালাৰ আৰু বিউটি দেখি সঁচাই মোৰ এই লাইনটোলৈ মনত পৰিছে। আচলতে ভগৱানে আমাৰ বাবে এখন ধুনীয়া পৃথিৱী এটা হেল্ডি লিভিং ষ্টাইলৰ সৈতে বনাই থৈছে। সেয়েহে চাগে আমি মানুহে বনাই ৰখা পেকেটৰ বস্তুতকৈ নেচাৰেলি উৎপন্ন হোৱা বস্তু খাই বেছি হেল্ডি হৈ থাকোঁ। জুইচ বনাবলৈ এই হেণ্ড ফ্ৰুট জুইচাৰটো ব্যৱহাৰ কৰা হৈছে। এইটো আচলতে মোৰ দেউতাহে ব্যৱহাৰ কৰে, মই নহয়। যিহেতু মই ঘৰত আছোঁ, মই মাত্ৰ মৌচুমীখিনি কাটি দিছোঁ। মৌচুমীত যিহেতু প্ৰচুৰ পৰিমাণে ভিটামিন চি আছে, গতিকে ই স্কিন, চকু আৰু চুলিৰ বাবেতো ভাল হয়েই, লগতে ব্লিডিং গাম, দাঁত ইত্যাদিৰ বাবেও উপকাৰী হয়। ইউৰিনেৰী ট্ৰেক ইনফেকশ্যনৰ সময়তো মৌচুমী জুইচ খাই অলপ আৰাম অনুভৱ কৰা যায়। যিহেতু ঘৰত বনাইছোঁ, গতিকে না ইয়াত আমি এক্সট্ৰাকৈ চেনি দিছোঁ না পানী দিছোঁ, গতিকে জুইচ হিচাপত 4টা মৌচুমীৰ পৰা এগিলাচ মৌচুমী জুইচ পোৱা গৈছে। ইয়াৰ টেষ্ট মই ইমানেই ভাল পাওঁ, ইয়াক যেতিয়াই মোক খাবলৈ দিয়ে সৰুৰ পৰা এতিয়ালৈকে এবাৰো মই না খোৱা নাই। যিহেতু মোৰ লৰালৰি নাছিল, গতিকে লাহে ধীৰে মই শান্তিৰে ওলাই আহিব পাৰিছিলোঁ আৰু যাওঁতেও মই ঠিক শান্তিৰে তেনেকৈ বাহিৰৰ দৃশ্য উপভোগ কৰি গৈছিলোঁ। ভালদৰে মেইনটেইন কৰি ৰখা বাগানবোৰৰ গ্ৰীনেৰীবোৰ দেখিলে এনেও বহুত ভাল লাগে। তাৰ কাষতে যদি পাহাৰবোৰো থাকে তেতিয়াতো ক'বই নালাগে। কাজিৰঙাৰ ওচৰত ৰাস্তাত অলপ ঠেকেচা আছিলে, হ'লেও জাৰ্ণিটো মোৰ কাৰণে আমনিদায়ক নাছিলে। পিছত মই ভিডিঅ'টো চাওঁতে দেখিলোঁ যে মই বেছিভাগ ৰাস্তাটোৰে ভিডিঅ' লোৱা হৈছিলে। ভাবিলোঁ ল'লোৱেই যেতিয়া, ভিডিঅ'খিনি মই দেখায়ো দিওঁ। আজি অলপ দিনৰ পৰাই বিভিন্ন কাৰণত মোৰ ঘূৰা ফুৰাটো অলপ বেছিয়েই হৈ আছিলে, লগতে ডিম ডিমকৈ থকা বহুতো ভিডিঅ' মোৰ গোট খাই আছে। ভাবিছোঁ এতিয়া লাহে লাহে এই সকলোবোৰ দি থাকিম। বহুতে মোক মেছেজো কৰি আছিল যে মই ভিডিঅ' কেতিয়াকৈ দিম। আপোনালোকেও চাগে বেগত মোৰ দৰে চকলেটছ বা কেণ্ডি ক'ৰবাত জাৰ্ণিত গ'লে লগত ৰাখে, নহয়নে? কাৰণ যেতিয়া আমি বহু দূৰ একো নোখোৱাকৈ যাওঁ তেতিয়া অলপ চকলেট মুখত দিলে ভাল লাগে। আচলতে ইয়াক লগত ৰখাও ভাল, কাৰণ চকলেট খোৱাৰ ফলত আমাৰ শৰীৰত এণ্ডৰফিনছ আৰু ছেৰটনিন বুলি হৰমন নিৰ্গত হয়, যিয়ে আমাৰ মুড ভালে ৰখাত সহায় কৰে। এয়া আছিল পিছদিনাখন ৰাতিপুৱাৰ ভিডিঅ', কাৰণ কালি অহাৰ পিছত মোৰ আৰু ভিডিঅ' কৰা হোৱা নাছিল। মোৰ গাটো বৰ এটা ভাল লাগি থকা নাছিল, কাৰণ এতিয়া ঠাণ্ডা পৰিছে, কিন্তু মই যেতিয়া ভিডিঅ'টো কৰিছিলোঁ তেতিয়া অলপ গৰম পৰিয়ে আছিল। হয়তো গৰমৰ বাবে এনেকুৱা লাগিছিল। গৰমৰ বাবে মোৰ ডিহাইড্ৰেশ্যন ফিল হোৱাৰ কাৰণে মই ইলেক্ট্ৰেল পাউডাৰ গুলি লৈছিলোঁ পানীত। ইয়াক মই ঘৰৰ পৰা লৈয়ে গৈছিলোঁ। খাবলৈও একো মন যোৱা নাছিল, কাৰণ মই একেবাৰে একো বস্তুৰে টেষ্ট পোৱা নাছিলোঁ। যিহেতু মই কিবা এটা খাব লাগিছিলে, গতিকে মই বনাবলৈ উঠি আহিলোঁ। ইয়াৰ বাবে মই এটা আলু বইল কৰি লৈছোঁ আৰু ইয়াক মই মেশ্ড কৰি ল'লোঁ। মেশ্ড আলুখিনিৰ লগত মই এটা কণী আৰু অলপ আটা আৰু অকণমান নিমখ দি এটা ডো বনাই ল'ম। জুক হিচাপে মই এটা কণী, এটা বইল আলুৰ লগত আৰু এক কাপ ময়দাৰ সৈতে মঠি ল'ম। মই বনাবলৈ লোৱা ৰেচিপিটোৰ নাম হৈছে গ্নকি, যিটো এটা ইটালিয়ান পাস্তা হয়। হ'ব পাৰে ইটালিয়ান ৰেচিপি, কিন্তু সামগ্ৰীবোৰটোতো আমাৰ অসমতো পোৱা যায়, নহয়নে? গতিকে আমি ইয়াত বনাই খোৱাত কি আপত্তি? এতিয়া ডোটো ৰেডি হৈ গ'ল। ইয়াত মই মঠোতে পানী ব্যৱহাৰ কৰা নাছিলোঁ, কাৰণ কেঁচা কণীৰ জুলীয়া অংশখিনিৰেদি ইয়াক মঠিব পৰা গৈছে। মঠোতে ইচ্ছা কৰিলে আপোনালোকে ময়দাৰ খলি আটাও ব্যৱহাৰ কৰিব পাৰে, কাৰণ তেতিয়া ই বেছি হেল্ডি হয়। মই ময়দাৰেদি আজি খাব মন গ'ল কাৰণে ময়দাৰেদি মঠিলোঁ আৰু ইয়াক মই ভিডিঅ'ত দেখুওৱাৰ দৰে শ্বেপত কাটি ল'লোঁ। ইয়াক বিভিন্ন ধৰণৰ পাস্তাৰ শ্বেপ দিব পৰা যায়। মই ইয়াক চবতকৈ ইজি শ্বেপটোৱে দিছোঁ। গ্নকি টমেটো চচৰ লগত বা চটেড ভেজিটেবলৰ লগত বা বাটাৰ বা চীজৰ লগত হাৰ্বছৰ সৈতে গাৰ্নিছিং কৰি খাব পৰা যায়। কেৰাহী গৰম কৰি এতিয়া তাত মই অলপ বাটাৰ দি ল'লোঁ আৰু ৰেডি ৰখা গ্নকিখিনি বাটাৰত দি মই লৰাই ল'লোঁ। গেছটো চিমত দি ইয়াক ভালদৰে লৰোৱাৰ পিছত ই সিজি গ'ল। ইয়াক সিজিবলৈ বহুত কম সময় লাগে। এতিয়া মই জলকীয়া, নহৰু আৰু বিলাহীৰ সৈতে এটা টমেটো চচ বনাই ইয়াৰ লগত খাবলৈ ৰেডি কৰিছোঁ। আপোনালোকে ইচ্ছা কৰিলে ইয়াক শুকানে, বাটাৰ বা বেলেগ ভেজিটেবলৰ লগত ভাজিও খাব পাৰে। মই ইয়াক টমেটো বা ৰেড চচৰ লগত খাই ভাল পাওঁ আৰু ওপৰত বাটাৰেদি গাৰ্নিছিং কৰি লওঁ। ই একদম চিম্পল। তেলত জলকীয়া, নহৰু আৰু অলপ চেনি নিমখ দি পেলাই বিলাহীখিনি চাটনি টাইপত ভাজি ল'লোঁ।
গ্নকি মোৰ ভাল লগা খাদ্যসমূহৰ ভিতৰত এটা হয়। আৰু যদি কিবা মই নতুন ৰেচিপিও ট্ৰাই কৰিব লগা থাকে, মই সদায় ইনগ্ৰিডিয়েণ্টখিনি কম্বিনেশ্যনটো জানি সোৱাদটো আন্দাজা কৰি পেলাইহে বস্তুবিধ বনাওঁ। কাৰণ ভাল নলগা বস্তু বনাবৰ কাৰণে মোক কষ্ট কৰিব অলপো মন নাযায়। এতিয়া অলপ ওলাই আহিছোঁ, যি ঠাই যাম বুলি ভাবিছোঁ হয়তো আজি যোৱা নহ'ব, কাৰণ সন্ধিয়া হৈ যাব নিচিনা লাগিছে। একেবাৰে আন্ধাৰ হৈ গ'লেও মোৰ যোৱাৰ একো লাভ নহ'ব, কাৰণ মই ভালদৰে দেখা নাপাম। হয়তো আন্ধাৰ হোৱাৰ অলপ আগতেও যদি পাওঁগৈ তেতিয়াও মোৰ চলি যাব, কিন্তু এনেকুৱা লাগিছে যে আন্ধাৰেই হৈ যাব। গতিকে আজি তালৈ নগৈ আধা ৰাস্তাৰ পৰা ঘূৰি অহাই ভাল হ'ব। আৰু এয়া ৰাস্তাতে পোৱা চিচিটিত সোমাইছিলোঁ আৰু তাতে অলপ সময় বহি কটাইছিলোঁ। সঘনাই অহাতকৈ মাজে মাজে মই এইবোৰ জেগা আহি ভাল পাওঁ। লাহে লাহে এন্ধাৰ হৈ আহিছিল আৰু ময়ো তাত বহুত বেছি দেৰি কৰা নাছিলোঁ আৰু এয়া মই ঘূৰি আহিছিলোঁ। যিটো জেগা যাম বুলি কৈছিলোঁ সেইটো জেগা অন্য এদিন যাম বুলি মনতে ভাবি থলোঁ। ৰাস্তাত কিবা এটা খাবলৈ পুনৰ ৰখিছিলোঁ আৰু ধুনীয়া ৱাশ্ৰুম দেখিলে মিৰৰ ছেলফি ল'বলৈ মোৰ কেতিয়াবা মন যায়। মই নাজানো মোৰ বয়সৰ কাৰ এই অভ্যাসটো এতিয়াও আছে। পাবলৈ বেছি সময় নাছিলে, তথাপিতো ভাবিলোঁ সৰু সুৰা কিবা এটা খাই চাওঁ। সৰু সুৰা বুলি কওঁতে প্ৰথমতে ম'ম'য়ে মনলৈ আহিলে, সেইকাৰণে ম'ম'কে অৰ্ডাৰ কৰা হ'ল। আজিৰ ভিডিঅ' ইমানলৈকে আছিল। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। আৰু কোনোবা যদি নতুন ভিউৱাৰ্ছে মোৰ ভিডিঅ' চাবলৈ আৰম্ভ কৰিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব মাই চেনেল। পুনৰ এটি নেক্সট লগত আপোনালোকক লগ পাই আছোঁ, তেতিয়ালৈকে বাই।